হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাত যিসকলে প্ৰথম বিভাগত পাছ কৰে আৰু বিশেষকৈ ছোৱালীসকলক অসম চৰকাৰে স্কুটি প্ৰদান কৰি আহিছে আৰু এইবাৰো প্ৰদান কৰাৰ কাৰণে আগবাঢ়িছে কিন্তু এইবাৰৰ এটা বিশেষ গুৰুত্ব যে ছাত্ৰীসকলৰ ক্ষেত্ৰত যিসকল ছাত্ৰীয়ে প্ৰথম বিভাগত পাছ কৰিছে তেওঁলোকে স্কুটি লাভ কৰিব কিন্তু ছাত্ৰসকলৰ ক্ষেত্ৰত যিসকলে পয়সত্তৰ শতাংশ লাভ কৰিছে তেওঁলোকে স্কুটি লাভ কৰিব সৰ্বমুঠ আমাৰ সংখ্যাটো হ'ল পঁয়ত্ৰিছ হাজাৰ আঠশখন স্কুটি অসম চৰকাৰে বিতৰণ কৰিব পঁয়ত্ৰিছ হাজাৰ আঠশ ইয়াৰে ভিতৰত আমাৰ ছাত্ৰীৰ সংখ্যা হ'ল ঊনত্ৰিছ হাজাৰ সাতশ আঠচল্লিছ টুৱেণ্টি নাইন থাউজেণ্ড ছেভেন হাণ্ড্ৰেড ফৰ্টি এইট আৰু ছাত্ৰৰ সংখ্যা হ'ল ছয় হাজাৰ বাৱন্ন ছিক্স থাউজেণ্ড ফিফটি টু নাম্বাৰছ তো এই স্কুটিখিনি অসম চৰকাৰে দিয়াৰ কাৰণে আজি কেবিনেটত সিদ্ধান্ত গ্ৰহণ কৰে ইতিমধ্যে স্কুটি অন্যান্য যিখিনি কাৰিকৰী নিবিদা আদিৰ কাম কাজ থাকে সেইখিনি শিক্ষা উচ্চ শিক্ষা বিভাগে সমাপন কৰিছে আৰু অহা ত্ৰিছ নৱেম্বৰৰ পৰা স্কুটীৰ বিতৰণসমূহ আমি আৰম্ভ কৰিম ত্ৰিছ নৱেম্বৰ একেলগে সকলো জিলাত নহ'ব ত্ৰিছ নৱেম্বৰত কামৰূপ কামৰূপ মেট্ৰ'ত আৰম্ভ হৈ অসমৰ বাকী জিলাবিলাকতো আমি স্কুটিসমূহ বিতৰণ কৰিম পুনৰ কৈছোঁ সংখ্যাটো সৰ্বমুঠ পঁয়ত্ৰিছ হাজাৰ আঠশ ছাত্ৰ ছাত্ৰী ইয়াৰে ভিতৰত ঊনত্ৰিছ হাজাৰ সাতশ আঠচল্লিছগৰাকী ছাত্ৰী আৰু ছয় হেজাৰ বাৱন্নগৰাকী ছাত্ৰ ত্ৰিছ তাৰিখৰ পৰা স্কুটিৰ বিতৰণ আমি আৰম্ভ কৰিম